স্বাগত জানাইছো। আজি আকৌ এটা আপোনালোকক ভিডিঅ' দেখাইছো। আচলতে অন্য নহয়, আপোনালোকক এটা সতর্ক কৰাব বিচাৰিছো যে অভিনয় বাবার আশীর্বাদ যদি আপোনালোকৰ কিবা কাম সফল হয়, আপোনালোকে সেই বাবাক কেতিয়াও পাহৰি নাযাব। বাবাই লগালগি ফল, যিহেতু বাবাই খুব সোনকালে সাকসেসটো দিয়ে, তেওঁৰে কব নিজে কৈছে। মই মানে ইয়ালে আহিম আহিম বুলি ভাবি আছিলো, তাই খোজকঢ়া নাছিল আৰু খোজকাঢ়িবলৈ বুলি শৰাই এভাগ আগবঢ়াইছিলো অনলাইনতে। অনলাইনত আগবঢ়াৰ পিছতে মানে তাৰ দুই নম্বৰ দিনাখনে তাই খোজকাঢ়িছে। তাৰপৰা আৰু হাজবেণ্ডৰ ব্যৱসায়ো অকণমান ডাউন আছিল, আৰু শৰাইখন দিয়াৰ পিছতে মানে এতিয়া অকণমান লাহে লাহে ভাল হৈছে। আৰু তাই এতিয়া মানে মাতটো লোৱাৰ কাৰণে আকৌ আহিছো, মানে বাছলৈ আহিম আহিম কৈ আছো। হে, তাই এতিয়া জানুৱাৰী 23 তাৰিখে পুৰা দুবছৰ হ'ব। আৰু চুলিখিনি মানে আমি আহিম বুলি কোৱাৰ পিছৰ পৰা তাই মানে চুলিখিনি ফলিয়াবলৈ নিদিয়ে, আহিম আহিম কৈ থকাৰ কাৰণে মানে এতিয়া লাহে লাহে বেছি হৈ গৈছে। মানে তাই একেবাৰে সৰু নহয়, কিন্তু তাইৰ মূৰটো ফলি নোসোমায় যথা পিছফালে চুলিখিনি মানে জতা বান্ধি গৈছে, মোৰ আছিব নহয় একো নাই, ভাল লাগিব, গাই ধুৱাই দিবা।